নমস্কাৰ আজিৰ এই পবিত্ৰ দিনটোত বিষ্ণুৰাভাদেৱলৈ মোৰ গভীৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিলোঁ বিষ্ণুৰাভাদেৱৰ গীত মাত জনা হোৱাৰ পৰাই শুনিবলৈ পাইছিলোঁ তেখেতৰ ৰেকৰ্ডৰ গীতসমূহ শুনিয়েই ডাঙৰ হ'লোঁ আৰু গানৰ প্ৰতি আকৃষ্ট হ'লোঁ বুলি ক'ব পাৰি ঊনৈছশ সাতত্ৰিছ চনত আঠজনীয়া দল এটিলৈ কলিকতাৰ চেনলাত ৰেকৰ্ড কৰিবলৈ তেওঁ যায় গীতৰ উপৰিও কণলৰাৰ উৰু ভংগ আৰু পুৱা নামৰ বিয়া বিভ্ৰাট নামৰ দুখন ব্যংগ নাতিকা আৰু লগতে পালা দুখন জন্মাষ্টমী আৰু বিহু অতি ৰেকৰ্ড কৰেগৈ মোৰ মা প্ৰফুল্লৱালা বৰুৱা তেওঁৰ মুখ্য কণ্ঠশিল্পী আছিল মায়ে তিলাই তিলাই ঘূৰি ফুৰে খামটি ছোৱালী কুৰুৱা বতাহে অ' আলহী আহ ৰং পুৰিয়া আজি আদি একক কণ্ঠৰ কেইবাটাও গীত গোৱাৰ উপৰিও ৰাভাদেৱৰ লগত দ্বৈত কণ্ঠত গুৰু মোৰ শংকৰ নাৱৰ ভৰসা নাইৰে ৰঙত বান্ধিছ ঘৰ গকুলৰ যশোদা মাই গাইছিল শিশুশিল্পী মোৰ বাইদেউ সাধনাই মোৰ ডাঙৰ বাইদেউ তেওঁ ৰৈ ৰৈ কেতেকী বিনায় অ' নাৱৰীয়া কাই গীত গীতি গাইছিল আৰু মাজু বাইদেউ মমতাই বিলতে হালিছে ধুনীয়া পদুমী অলিয়া বলীয়া কৃষ্ণাই কলীয়া ৰাংঢালি ৰচকী ৰদালিয়ে ৰ'দ দে আদি কেইবাটাও শিশু গীত গাইছিল পেহীদে গিৰিজা বৰুৱাই ফুলকুৱৰী ৰসচুমিলৈ আৰু উটিজা ৰূপালী নাও এই দুটি গীত গাইছিল মাহিদে প্ৰিয়বালা দত্ত শুনিকাৰ চেনেহী গীতি আৰু লুইটৰ পাৰৰে ৰূপহী কুঁৱৰী এই দুটি গীত গাইছিলে সেইদৰে জন্মাষ্টমীত প্ৰফুল্লবালা বৰুৱাই দৈৱকী দেউতা প্ৰভুচন্দ্ৰ বৰুৱা বসুদেৱ আৰু বিষ্ণুৰাভাদেৱে কংসৰ ভাও লৈছিল মমতা বাইদেৱে শ্ৰীকৃষ্ণ আৰু সাধনাই যোগমায়া ভাও লয় এই পালা ৰেকৰ্ডত সংলাপৰ লগতে কিছুমান গীতো আছিলে সেই যেনে জন্মাষ্টমীৰ ভক্তিমূলক গীতসমূহ প্ৰফুল্লবালা বৰুৱা প্ৰিয়বালা গিৰিজা প্ৰীতিবালা এওঁলোকে সমবেত কণ্ঠত গাইছিল আনখন পালা ৰেকৰ্ড বিহু অতি সেইখন সাত বিহুৰ ওপৰত ভিত্তি কৰি ৰচনা কৰিছিলে তাত বিহুসুৰীয়া গীতৰ পয়ভৰ ঘটিছিল হুঁচৰি আদিও আছিল আৰু ঠিক তেনেকৈ সমবেত কণ্ঠত সকলোৱে মিলি গীত গাইছিলে বিহু গীতসমূহ গাইছিলে এনেদৰে কম সা সুবিধাৰ মাজত সুদূৰ কলিকতালৈ গৈ আৰ্মহাৰ ষ্ট্ৰীটত বাঁহৰ পাতি থাকি ৰেকৰ্ড কৰেগৈ ই অতি প্ৰশংসনীয় কথা মোৰ মাহিদে প্ৰিয়বালা দত্তক সেইখিনি সময়তে বিয়া কৰায় বিষ্ণুৰাভাদেৱে আৰু তেওঁ আমাৰ পৰিয়ালৰ এজন লোক হৈ পৰে ডাঙৰত যেতিয়া তেখেতক লগ পাইছিলোঁ তেতিয়া তেওঁ গানতকৈ নানান প্ৰবন্ধ নাটক উপন্যাস আদি লিখিবলৈ লৈছিলে সদা হাস্যময় বহল হৃদয় ৰাভাদেৱ একেধাৰে গীতিকাৰ সুৰকাৰ নাট্যকাৰ অভিনেতা চিত্ৰকৰ আৰু ভাল খেলুৱৈ আছিল তেনে এজন চিৰনমস্য ব্যক্তিক মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ ধন্যবাদ